সেই পরিশ্রমের স্বীকৃতি সমাজ অনুষ্ঠান ইত্যাদি কম। এতিয়াও একাংশ লোকের মাজত আমার ধারণা আছে যে তেওঁলোকৰ কর্তব্য বাতরি লিখা। দেরগাঁও সময় কেতিয়াব লাগে কবলৈ বয় ডাঙর মানুষের পর খোঁজা কথা দেরগাঁও হায়ার সেকেন্ডারি সভা হয় বয়সীয়াল মানুষ এজনে বোলে নাম এটি আনিব পৰা নাই আহি যাব অলপ পিছত এতিয়া বস্তুখিনি আছিলে হঠাৎ কবলৈ দিয়াৰ কাৰণে মই কবলৈ দিয়া ভবাই নাছিল। যি বৰুৱামুন গাঁৱৰ প্ৰেছ ক্লাবে তেওঁলোকৰ পঞ্চম যি দ্বিবাৰ্ষিক অধিৱেশন, এই অধিৱেশনত সমাজৰ বিভিন্ন ক্ষেত্ৰৰ লোকক সম্বৰ্ধনা জনাইছে, সাংবাদিকতাৰ ক্ষেত্ৰত মোকো জনাইছে আৰু সেইমতে কৃষি বা সাংস্কৃতিক দিশৰ বা ক্ৰীড়া দিশৰ ব্যক্তিকো জনোৱা হৈছে আৰু এনেধৰণৰ যি প্ৰচেষ্টা এনেধৰণৰ কাম কাজে আচলতে উঠি অহা চমুক প্ৰেৰণা দিয়ে আৰু বুঢ়াবন গাঁৱৰ প্ৰেছ ক্লাবৰ এই যি প্ৰচেষ্টা যি মানে অনুপ্ৰেৰণামূলক প্ৰচেষ্টা এই প্ৰচেষ্টা যাতে অব্যাহত থাকে মই তাকেই কামনা কৰিছোঁ। আজি এক গাম্ভীৰ্যপূৰ্ণ সভা অনুষ্ঠিত হ'ল আৰু এই সভাই মানে এখন সমাজত যেতিয়া এটা পৰিৱেশৰ সৃষ্টি কৰিব লাগে আৰু তেতিয়াই যিখিনি তাত সচেতন মানুহ আছে সেই সচেতন মানুহখিনিয়ে মানে একত্ৰিত হৈ আগবাঢ়িব লাগে আৰু এনেকুৱা এনেকুৱা এটা উপলক্ষকে কৰি মানুহখিনি একত্ৰিত হৈ নতুন প্ৰজন্মৰ কাৰণে আলোচনা বিলোচনাৰ যোগেদি এটা সুন্দৰ পথ প্ৰশস্ত কৰিব পাৰে আৰু আজি বুঢ়াবন গাঁও প্ৰেছ ক্লাবেই যোৱা 10টা বছৰ ধৰি তাকেই কৰি আহিছে। আশা কৰোঁ ভৱিষ্যতেও তেওঁলোকে এই দিশত শক্তিশালীভাৱে আগবাঢ়ি যাব। গাঁও প্ৰেছ ক্লাবে পঞ্চদ্বিবাৰ্ষিক যি অধিৱেশন পাতিলে তাত তেখেতসকলে এটা গতানুগতিক কাৰ্যসূচী গ্ৰহণ কৰিছিলে, মানে সাংবাদিক বঁটা, শিল্পীসকলক সন্মান দিয়া, খেতিয়কক সন্মান দিয়া আৰু খেলুৱৈক সন্মান দিয়া এই এটাকেইটা অনুষ্ঠানে বৰ আকৰ্ষণীয় হৈছিল আৰু আমাকো শিল্পী সন্মান দি পেলাই ইয়াত যিখিনি সম্বৰ্ধনা জনালে আমি অনুষ্ঠানটোৰ প্ৰতি কৃতজ্ঞ আৰু বাকী সকলো নিশ্চয় এই সম্বৰ্ধনাত তেখেতসকলেও মানসিকভাৱে অতি আনন্দিত হৈছে আৰু এই ব্যৱস্থাই আমাৰ এই মোৰ 73 বছৰ বয়সতো মোক কৰ্মপ্ৰেৰণা যোগাইছে জীয়াই থকা দিনকেইটাত আমি সংস্কৃতিৰ দিশত যাতে আৰু কেনেকৈ আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে নতুন পৰিকল্পনা লৈ আগবাঢ়ি যাম। সকলোকে নমস্কাৰ জনাইছোঁ। বুঢ়াবন গাঁও প্ৰেছ ক্লাবৰ পঞ্চম দ্বিবাৰ্ষিক অধিৱেশন উপলক্ষে আমি বঁটা প্ৰদান অনুষ্ঠান কৰিলোঁ, সংবাদ শিৰোমণি বঁটা প্ৰদান কৰিলোঁ আমাৰ গোলাঘাটৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক বিকাশ শৰ্মা ডাঙৰীয়াক, শিল্পী বঁটা আমি প্ৰদান কৰিলোঁ অসমৰ এগৰাকী বিশিষ্ট শিল্পী গৱেষক তেখেত শ্ৰীযুত অজিত বৰা ডাঙৰীয়াক, তেখেতক আমি শিল্পী বঁটা প্ৰদান কৰিলোঁ আৰু এগৰাকী আদৰ্শ কৃষক ছহিদুৰ ৰহমান আমাৰ কাষৰে বাতিপৰীয়া অঞ্চলত তেখেতৰ ঘৰ, তেখেত এগৰাকী শিক্ষক হোৱাৰ উপৰিও এগৰাকী আদৰ্শ কৃষক হিচাপে সমাজত প্ৰতিষ্ঠিত হৈছে, আমি তেখেতক আজি সম্বৰ্ধনা জনালোঁ আৰু চতুৰ্থতে আমি সম্বৰ্ধনা জনালোঁ আমাৰ বিখ্যাত নাহৰণি অঞ্চলৰ সন্তান মেৰাজুদ্দিন আহমেদ ডাঙৰীয়াক, তেখেত ভলীবলৰ এগৰাকী প্ৰাক্তন খেলুৱৈ আছিল আৰু ভলীবলৰ বৰ্তমান এগৰাকী প্ৰশিক্ষক হিচাপে অসমত সমাদৃত হৈছে, গতিকে আমি এই ব্যক্তিকেইজনক আমি সম্বৰ্ধনা জনোৱাৰ উপৰিও আমি যি মুকলি সভা অনুষ্ঠিত কৰিলোঁ সেই মুকলি সভাত উদ্বোধক হিচাপে দেৰগাঁও কমলদুৱা মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ ক্ষীৰেশ্বৰ লয়িং ডাঙৰীয়াই যথেষ্টখিনি কথা আমাক অৱগত কৰিলে, সংবাদ জগতৰ বিষয়ে অৱগত কৰিলে আৰু মুখ্য বক্তা হিচাপে দেৰগাঁও কমলদুৱা মহাবিদ্যালয় অৱসৰপ্ৰাপ্ত অধ্যাপক তথা অসম সাহিত্য সভাৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত সভাপতি ডক্টৰ পৰাগ ঠাকুৰ ছাৰ উপস্থিত থাকি আমাক সংবাদ জগতৰ বিভিন্ন দিশ আমাক অৱগত কৰিলে, সভাত অৱগত কৰিলে আৰু তদুপৰি তেখেতে সংবাদ দিকসকলৰ যিখিনি নীতি নিষ্ঠতা থাকিব লাগে সেইখিনি বিষয়ে আমাক অৱগত কৰিলে আৰু এই শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী তথা অভিভাৱকসকলৰ উদ্দেশ্যে বা আমাৰ সাংবাদিকসকলৰ উদ্দেশ্যে তেখেতে শেহতীয়া অসমৰ যি শিক্ষা ব্যৱস্থা তথা ভাৰতৰ শিক্ষা ব্যৱস্থাত শিক্ষক সমাজৰ দায়িত্ব
অভিভাৱকসকলৰ দায়বদ্ধতা এইখিনি সম্পৰ্কেও নতুন শিক্ষানীতিৰ আধাৰত বক্তব্য আগবঢ়াই আজি আমাৰ অনুষ্ঠানটো সম্পন্ন কৰাত সহায় সহযোগ আগবঢ়ালে আমি সকলোকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।